Hello friends, good morning. Welcome to my channel Lalo Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো বনাম মই সুজিৰ সৈতে। সুজি আৰু অলপমান সবজি মিক্স কৰি বনাম। গতিকে আহকচোন আজি এই ভিডিওটো চাওঁ। আমি সুজি লৈছো। ইয়াত গাজৰ, পিয়াজ, শিমলা মিৰ্চ আৰু ধনিয়া পাত। এতিয়া এইখিনি বস্তু মই ইয়াত মিক্স কৰি দিম। জলকীয়া পাউডাৰ, নিমখ, হালধি, গৰম মছলা, চাট মছলা, অকণমান খোৱা সোডা আৰু এইখিনি মই এতিয়া পানীৰ লগত মিক্স কৰি লম। এতিয়া সুজিখিনি ফুলি গৈছে আৰু ইয়াত এতিয়া মই অকণমান বেচন দিম। বেছি নহয় অকণমান মই বেচন দিম আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি লম। বিলাহী দিয়া নাছিলোঁ, ইয়াত এতিয়া মই এটা বিলাহী এড কৰি দিম। ইয়াত তেল গৰম হৈ গৈছে আৰু ইয়াত মই এতিয়া এই বেটাৰখিনি অকণমান দি দিম। ঢাকনি লগাই দিম। এই সাইডটো এতিয়া হৈ গৈছে আৰু এইখন এতিয়া মই দু সাইডে লুটিয়াই দিম আৰু এই সাইডটো অকণমান ভালকৈ সিজিবলৈ দিম। এয়া মোৰ এতিয়া সুজিৰ ব্ৰেকফাষ্টটো ৰেডি হৈ গ'ল আৰু এতিয়া মই টিফিনত সাৰ্ভ কৰিছোঁ আৰু ইয়াৰ ওপৰত এতিয়া মই দিম চীজ। ৰেডি হৈ গ'ল মোৰ ব্ৰেকফাষ্ট।